আজি আমি লখিমপুৰ জিলা উপায়ুক্ত মহোদয়ৰ জৰিয়তে ৰাজ্য যেটো ভাৰত চৰকাৰ নিৰ্বাচন আয়োগে যে আমাৰ অসমৰ সমষ্টি নিৰ্ধাৰণ খচৰাক লৈ যি জাৰি কৰিছিলে এই খচৰাক লৈ আমি ৰাইজৰ দল জাতীয় যুৱ বাহিনীৰ স্পষ্ট কথা আমি অসন্তুষ্টি প্ৰকাশ কৰিছোঁ আৰু ৰাইজৰ সহযোগত বিভিন্ন যি যি সমষ্টিত বা পঞ্চায়তসমূহক লৈ বিভিন্ন ধৰণে অন্যায়ভাৱে বিভিন্ন সমষ্টিত সংলগ্ন কৰা পৰিলক্ষিত হৈছে এনে ক্ষেত্ৰত আমি ৰাইজৰ সহযোগত বিভিন্ন দীৰ্ঘদিনীয়া আমি যিদিনাৰ পৰা সমষ্টি খচৰাক যি নিৰ্বাচনীয়ে যিদিনাৰ পৰা প্ৰকাশ কৰিছিলে এদিনাৰ পৰা আমি প্ৰতিবাদ জনাইছোঁ আৰু এই অনুপাতে আমি লখিমপুৰ লোকসভা সমষ্টিৰ অন্তৰ্গত বিশেষকৈ মাজুলী বিধানসভা সমষ্টিক অন্যায়ভাৱে যোৰহাট লোকসভা সমষ্টিৰ অন্তৰ্গত লৈ আমি তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছোঁ আমি পুনৰবাৰ লখিমপুৰ লোকসভা সমষ্টিত আমি মাজুলী বিধানসভা সমষ্টিক পুনৰ সংলগ্ন কৰিবলৈ আমি নিৰ্বাচনী আয়োগক আমি আজি দাবী জনাইছোঁ এই অনুপাতে আমি লখিমপুৰ লোকসভাৰ সমষ্টিৰ অন্তৰ্গত বিভিন্ন পঞ্চায়তক সমষ্টিসমূহত বিভিন্ন ধৰণে সংলগ্ন কৰা পৰিলক্ষিত হৈছে বিশেষকৈ আমাৰ লখিমপুৰ বিধানসভা সমষ্টিত গুণাহতী পূবতালাইক নাওবৈচা সমষ্টিৰ অন্তৰ্ভুক্ত কৰা পৰিলক্ষিত হৈছে না ঢকুৱাখানা বিধানসভা সমষ্টিৰ ভীমপৰা চাউলদোৱা সুবনশ্ৰী আৰু বৰকামুখ পঞ্চায়তবিলাকক এনেধৰণে ইমান 60-70 কিলোমিটাৰ সংযোগত থকা নাওবৈচা সমষ্টিত সংলগ্ন কৰাৰ বিষয়টো আমি মানি ল'ব পৰা নাই এনে অনুপাতে আমি এটা কথা দাবী জনাব বিচাৰিছোঁ আপোনালোকে জানে এতিয়া ভীমপৰা আৰু চাউলদোৱা আমাৰ লখিমপুৰ বিধানসভা সমষ্টিৰ অন্তৰ্ভুক্ত কৰা পৰিলক্ষিত হৈছে এই অঞ্চলৰ ৰাইজে একেলগে দীৰ্ঘদিনীয়া প্ৰতিবাদ জনাইছে যে কোনো কাৰণতে লখিমপুৰ বিধানসভা সমষ্টিৰ অন্তৰ্ভুক্ত কৰাৰ একেলগে ইচ্ছা নাই কাৰণ যথেষ্ট পলিটিকেলি ৰাজনৈতিকভাৱে পিছৰ কথা আছে আৰু এটা কথা আমি জনা ৰাইজৰ দলে এটা কথা জনাব বিচাৰিছোঁ যে লখিমপুৰ জিলা উপায়ুক্ত মহোদয়ে ডিলিমিটেশ্যন কমিটিৰ যিটো পাব্লিক হিয়েৰিং ল'ব একেডোপাৰটো স্পষ্টীকৰণ নিশ্চয় বিচাৰিব আমি লখিমপুৰ জিলা উপায়ুক্ত মহোদয়ক জনাইছোঁ লখিমপুৰ ৰাইজৰ দীৰ্ঘদিন যি দাবী এই দাবীবিলাক একেডোকে স্পষ্টভাৱে জনোৱা উচিত আৰু ৰাজ্য চৰকাৰক মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক আমি দাবী জনাইছোঁ যে আপুনি পলিটিকেলি হস্তক্ষেপ কৰাটো আমি বিচৰা নাই আজি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কেনেধৰণে কাৰণ আপোনালোকে জানে যে গোটেই ডিলিমিটেশ্যন খচৰা এইটো পলিটিকেলি একেলগে গোটেই সমষ্টিবিলাক নিৰ্ধাৰণ কৰা পৰিলক্ষিত হৈছে আপোনালোকে চাওক কেনেধৰণে নাওবৈচা সমষ্টিক টুকুৰা টুকুৰ কৰা পৰিলক্ষিত হৈছে কেনেধৰণে চিডুল কাষ্ট এটা ৰিজাৰ্ভ কৰা হৈছে যোনটো নাওবৈচা সমষ্টিত প্ৰায় জেনেৰেল কাষ্ট আৰু এছ টি মানুহৰ সংখ্যা জনবলভাৱে বেছি তাত আমি দাবী জনাইছোঁ যে নাওবৈচাখন সংৰক্ষণমুক্ত কৰাটো আমি বিচাৰিছোঁ তাত যথেষ্ট চিডুল কাষ্ট ট্ৰাইবৰ যিটো চিডুল কাষ্ট যথেষ্ট তাত ভোটাৰ্চ কম আছে যিহেতু 20,000তকৈ অধিক নাই তেনেকৈ তাত কেনেকৈ তাত সনুজিত জনজাতিৰ কাৰণে সংৰক্ষণ কৰা হ'ল তেনেকৈ গোটেই বিষয়বস্তুবিলাক বিবেচনা কৰি চাব লাগে আৰু এটা কথা আপোনালোকে জানে বাৰে বাৰে সমষ্টিসমূহ খচৰাক লৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কৈ থকা হৈছে যে এই সমষ্টিবোৰ আমাৰ খিলঞ্জীয়া ৰক্ষা কবচ যি সময়ত NRC ফলপ্ৰসূ নহ'ল যি সময়ত অসম চুক্তি ফলপ্ৰসূ নহ'ল এনে ক্ষেত্ৰত কেনেকৈ সেই খচৰা খিলঞ্জীয়া ৰাজ্যৰ কাৰণে ঐক্যত আপোনালোকে জানেই এই খচৰাৰ পৰা আহোম জনগোষ্ঠীক বক্ষমতাৰে পলিটিকেলি মাৰ্ডাৰ কৰা হৈছে এই আপোনাৰ গোটেই উজনি অসমৰ জনজাতিৰ মানুহক কেনেধৰণে এই খচৰাই ৰাজনৈতিকভাৱে হত্যা কৰা পৰিলক্ষিত হৈছে আপোনালোকে নিশ্চয় জানে আজি গহপুৰত কেনেধৰণে মিচিং আৰু বড়ো মানুহক হত্যা কৰিছে আজি লখিমপুৰত মিচিং জনগোষ্ঠী কেনেকৈ পলিটিকেলি মাৰ্ডাৰ কৰা হৈছে আজি ঢকুৱাখানা সমষ্টিক কেনেকৈ মাৰ্ডাৰ কৰিছে আপোনালোকে নিশ্চয় দেখিছে নাওবৈচা সমষ্টিক কেনেকৈ মাৰ্ডাৰ কৰিছে গতিকে আমি BJP চৰকাৰে যি সময়ত খিলঞ্জীয়া ৰক্ষাৰ জনজাতি ভূমিপত্ৰৰ কথা কৈ থকা অৱস্থাত বাৰে বাৰে একেলগে অকল বাসনৰ ফুল জাৰি কোৱা পৰিলক্ষিত হৈছে এনে ক্ষেত্ৰত এই কমষ্টিবিলাকৰ পুনৰ নিৰ্ধাৰণ কাৰণ আপোনালোকে BJPয়ে যেনেধৰণে খচৰা নিৰ্ধাৰণ কৰিছে ইয়াত অকল হিমন্ত বিশ্ব শৰ্মাৰ কেবিনেট কালিক যিসকলে ইয়াত জয়ন্ত মল্ল যে আপোনাৰ মানৱ ডেকা তৰংগ গগৈ তেনেদৰে গোটেই এই হিমন্ত বিশ্ব কালিক ইহঁতৰ কেবিনেট কালিকন অকল একেলোকৰ নিজৰ সুৰক্ষা স্বাৰ্থ ডিলিমিটেশ্যন কৰা পৰিলক্ষিত হৈছে ইয়াত আপোনালোকে জানে মানৱ ডেকাক যি সময়ত পূবতেলা আৰু গুণাৱতী বাকী ৰাইজে প্ৰায় 2,000 ভোটত জিকাইছে নাওন হৈছে সমষ্টি লখিমপুৰ বিধানসভা সমষ্টিত টাউনৰ মিউনিচিপালিটিত একেটা বেয়াকৈ হাৰিছে কিন্তু এনে ক্ষেত্ৰত কেনেধৰণে গুণাহতী আৰু পূবতেলাই বাকী কেনেকৈ নাওবৈচালৈ সমষ্টিত সংলগ্ন কৰিছে আপোনাৰ কিমান পৰিতাপৰ বিষয় আমি ইয়াৰ পৰা জানিব বিচাৰিছোঁ যে এই BJP চৰকাৰ যি RSSৰ দ্বাৰা পৰিচালিত এই চৰকাৰখনে আমাৰ খিলঞ্জীয়া ভূমিপুত্ৰক এনেধৰণে ৰাজনৈতিকভাৱে হত্যা কৰা পৰিলক্ষিত হৈছে এইটো ক্ষেত্ৰত আমি তীব্ৰ গৰিহণা দিছোঁ আৰু আগন্তুক দিনত ইয়াৰ পৰা আমি ৰাইজে আমি আহ্বান জনাইছোঁ আপোনালোকে সচেতন হওক কেনেধৰণে BJPয়ে অকল আমাৰ জনজাতি মানুহসকলক অকল ভোটাৰ হিচাপে ইউজ কৰা পৰিলক্ষিত হৈছে জনজাতিসকলৰ যি দাবী এই দাবীখিনি আমি ৰাইজৰ দল জাতীয় যুৱ বাহিনী আজি লখিমপুৰ জিলা উপায়ুক্ত মহোদয়ৰ জৰিয়তে আমি ডিলিমিটেশ্যন কমিশনক আমি স্পষ্টভাৱে
পত্ৰ প্ৰদান কৰা হৈছে। আমাৰ যদি এই দাবীবিলাক যদি একেলোকে যদি বিবেচনা বা মানি নলয়, আগন্তুক দিনত কিন্তু ইয়াৰ বিৰুদ্ধে আমি এটা ৰাজনৈতিক যুদ্ধ আৰম্ভ কৰিম।